স্বাগত মোৰ সকলো প্ৰিয় আৰু মৰমৰ খাই খুৱাই আৰু বনাই ভাল পোৱা বন্ধু-বান্ধৱীসকল আজি ৰেচিপি বনাব লৈছো গাখীৰৰ খৰেৰে এয়া আছে গাখীৰৰ খৰ মই ফ্ৰিজত থৈ দিছিলো একাৰণে একেবাৰে গুড মাৰি বৰফ হৈ গৈছে প্ৰথমতে আমি এখিনি গলাই ল'ব লাগিব হেহে মই লৈছো ডাঙৰ পাত্ৰ আৰু এই পাত্ৰটোত মই এতিয়া সৰু পাত্ৰটোৰ পৰা গোটেইখিনি খৰ ডাঙৰ পাত্ৰলৈ ট্ৰান্সফাৰ কৰি দিম আজি আমি গাখীৰৰ খৰেৰে তিনিটাকে ৰেচিপি বনাম হয় তিনিটাকে ৰেচিপি একে কোবতে হ'ব এয়া দেখিছেনে এটো বৰফ হৈ গৈছে পুৰা কিন্তু এই বৰফৰ টুকুৰাটো খাবলৈ বৰ সোৱাদ মই কিবাবৰ খাই চাইছো এতিয়া সৰু বাটিটোৰ পৰা মই ডাঙৰ বাটিটোলৈ গোটেইখিনি খৰ ট্ৰান্সফাৰ কৰি লম আৰু ইয়াত যেটো গৰম পৰিছে উৰিষ্যাত বৰ্তমান গৰম আৰম্ভ গতিকে মোৰ অনুমান আধা ঘণ্টাৰ ভিতৰতে খৰখিনি গলি যাব ঢাকন দি থৈ দিও আৰু আধা ঘণ্টাৰ পিছত চাওচোন বাৰু কি হয় আধা ঘণ্টাৰ পাছত এয়া আমাৰ খৰ সম্পূৰ্ণৰূপে গলি গল এতিয়া মই ভালদৰে ফেটি লৈছো আপোনালোকে ইলেক্ট্ৰিক মেচিনেৰে বিটাৰ মেচিনেৰে ফেটিব পাৰে বা এনেকে মুডৰে ফেটিব পাৰে নহলে কাটা চামুচৰ ব্যৱহাৰ কৰিব পাৰে আমি কিন্তু একেৰাহে ফেটিব লাগিব ৰব নালাগিব হাতখন বিখাই গতিকে মাজে মাজে মই দুখন হাত ব্যৱহাৰ কৰিছো মাজে মাজে এখন হাতেৰে কৰিছো একেৰাহে ফেটিলে তেতিয়া মাখন সৰকে ওলাব আৰু মাখনৰ পৰা আমি বনামগৈ ঘিউ তিনিটা ৰেচিপি হ'ব বাটাৰমিল্ক হ'ব মাখন ঘিউ হ'ব মাখনটো হ'বই বাৰু আৰু এটা ৰেচিপি হ'ব ঘিউৰ পৰা কেনেকে আমি আলু ভাজি বনাম ঘিউ নোহাকে কিন্তু ঘিউ হোৱা টকাকে সেইটো একেবাৰে লাষ্টত আপোনালোকে গম পাব এয়া চাওক মই একেৰাহে ফেটি আছো গাখীৰ খৰখিনি এনেকে গাখীৰৰ দৰে হৈ গৈছে পনিয়া হৈ যায় প্ৰথমতে তাৰপিছত গুট মাৰিহে এয়া দেখিছেনে গুট মাৰোতে অকমান আৰু জুৰি পেলাই ফেটিব লাগে এই যে গুট খাই আহিছে সাইডত কলা কলাখিনিৰ মাজত হালধীয়াখিনিৰ মাজত যে আপোনালোকে দেখিছে গাখীৰৰ দৰে সেইখিনি হৈছে গাখীৰ থকা পানী আৰু এইখিনি হালধিখিনি আছে মাখন বা বাটাৰ আপোনালোকে যে বাটাৰ হিচাপে খাব খোজে তেতিয়াহ'লে আপোনালোকে এনেকৈ থৈ দিব পাৰিব বাটাৰ হিচাপে কিন্তু মই যেহেতু ঘিউ বনাম গতিকে মই আকৌ ফেটিম আৰু এয়া যে চামুচত লাগি আছে ন এইখিনি পিছত গলি যাব যেতিয়া আমি জুই কাৰবাৰ কৰিম তেতিয়া গতিকে আৰু অকণ ফেটিলো ইয়াৰ পৰা আৰু অকণমান ওলাব বাটাৰ এয়া দেখিছেনে পানীখিনি এফালে হৈ গৈছে এই যে বগা বগাখিনি এইখিনি আছে বাটাৰ মিল্ক এইখিনি নেপেলাব আপোনালোকে এইখিনি খাব পাৰিব আৰু যদি খাই বেয়া পায় তেতিয়াহ'লে আটা মটতে ব্যৱহাৰ কৰিব পাৰিব বা যিকোনো তৰকাৰী বনাওঁতে ব্যৱহাৰ কৰিব পাৰিব মই সাধাৰণতে বাটাৰ মিল্ক হিচাপে খাওঁ অকণ নিমখ বা কলা জিৰা আৰু ধনিয়া লৈ পেলাই এয়া চাওক আমাৰ বাটাৰ ৰেডি এতিয়া মই ফ্ৰিজৰ পানী লৈছো আৰু এই যে মাখনখিনি এইখিনি আলফুল হাতেৰে গাখীৰৰ পৰা তুলি লৈ পেলাই মই ফ্ৰিজৰ পানীত ধুই ল'ম ফ্ৰিজৰ পানী ধোৱাৰ কাৰণ হৈছে মাত্ৰ এটাই এনেকুৱা কৰিলে মাখনখিনি আৰু বেছি গুট মাৰি যায় টান হৈ যায় আৰু এইখিনি সম্পূৰ্ণৰূপে তৈয়াৰ বাটাৰ আমুল বাটাৰৰ সোৱাদ সম্পূৰ্ণৰূপে পাব কোনো নহয় ঘৰৰ বাটাৰ বনোৱা আৰু কি লাগে কিন্তু মই কি কৰিম এইখিনি ঘিউ বনাম গতিকে মই এটা ল'ম ননষ্টিক পেন এইখিনিতে 2 নম্বৰ এটা বুদ্ধি বা ট্ৰিক্স যিয়া কাৰণে চাওক কিমানবোৰ আছিলে পাত্ৰটোত মাখন লাগি পেলাই এনেকৈ মাখনবোৰ উলিয়াই ল'ম 2 নম্বৰ ট্ৰিক্স হৈছে এইটো যে প্ৰথমতে আমি গাখীৰৰ হখিনি বাকি লওঁ বাৰু এইখিনি বাটাৰ মিল্ক মই গিলাসত বাকি ললো আৰু আমাৰ প্ৰথম ৰেচিপি বাটাৰ মিল্ক হ'ল তৈয়াৰ এতিয়া ননষ্টিক পেনখন যে মই লৈছিলো মই কৈছিলো 2 নম্বৰ বুদ্ধিটো এইটো যে ড পেন ল'ব ননষ্টিক পেন ল'ব তেতিয়া কোলা নপৰে মই ষ্টিল আৰু এলুমিনিয়াম বনাইছিলো কোলা হৈছে বহুত দিন মই ঘিউ খাবলৈ পাতো একে কিন্তু কোলা কাৰণে দেখাত বৰ বেয়া লাগে দিবও বেয়া লাগে মানুহ দিব নোৱাৰি এইখিনি মানে আমি একদম লো ফ্লেমত বাটাৰখিনি গলাই ল'ব লাগিব ধৈৰ্য খুব প্ৰয়োজন সময় লাগে কিন্তু ফ্লেম একদম লো একেবাৰে লো ফ্লেমত সৰু গেছত বনাব ইয়াত দেখিছেনে চাৰিওফালে যে হালধীয়া বিৰি উঠিছে এইখিনি হৈছে ঘিউ এইখিনি সময়ত আমি একো নকৰো নুচু এইখিনি কিন্তু কিছু সময় পাছত আমি একেৰাহে ফেটিব লাগিব এয়া চাওক মই একেৰাহে ঘূৰাই আছো আৰু চামুচত যিখিনি লাগি আছিল হেতাখনত বাটাৰ সেইখিনি এতিয়া নোহোৱা হৈ গ'ল গলি গ'লতো এতিয়া একেৰাহে আমি লৰাব লাগিব কিছু সময় কাৰণে আকৌ এৰি দিছো আকৌ চামুচৰে একেৰাহে লৰাব লাগিব অলপ সময়ও নৰব কাৰণটো হৈছে লাহে লাহে লৰাব কিন্তু যিখিনি বাটাৰ থাকে যিখিনি খৰ বুট মাৰি যে তলত বহি যায় সেইখিনি যে লৰাই নাথাকে কোলা পৰি যোৱাৰ মানে চান্স থাকে আৰু তেতিয়া ঘিউখিনি দেখিবলৈ বেয়া হয় এতিয়া যে ওপৰবোৰ বাবলছ উঠিছে এইবোৰ হৈছে ঘিউ সাইডতো বহুত লাগি আছে এনেকৈ মাজত হেতাখনেৰে ঘূৰাই আপোনালোকে ঘূৰাই থাকিব চলাই হেতাখন ঘূৰাই থাকিব আৰু সাইডত যিখিনি লাগি থাকে ঘিউ সেইখিনি টানি আনি মাজলৈকে এনেকৈ লৈ আহিব এনে কৰিলে কি হ'ব ঘিউখিনি সোনকালে ওপৰলৈ উঠি আহিব দেখিছে সাইডত পানী যে লাগিছে সেয়া হৈছে ঘিউ আৰু নজলিব
খুব ধুনীয়া গোন্ধ আছে গোটেই ঘৰটো ঘিউৰ গোন্ধৰে মলমলাই গৈছে কিবা পবিত্ৰ পবিত্ৰ লাগি গৈছে একেবাৰে এয়া চাওক মই একেৰাহে কৰি আছোঁ ইয়াৰ ওপৰত ঘিউ বিৰিঙি উঠিছে আপোনালোকে যদি মোৰ চেনেলটো চাই ভাল পায় মোৰ ভিডিঅ'বোৰ চাই ভাল পায় লাইক কৰিব কমেণ্ট কৰিব বন্ধু বান্ধৱী আৰু আপোনজনক শ্বেয়াৰ কৰিব আৰু যদি নতুন ছাবস্ক্ৰাইব কৰিব দেই এয়া চাওক এয়া ঘিউ প্ৰায় হৈ গ'ল এনেকৈ অকণমান উতলি অহাৰ পাছত ফ্লেমটো অফ কৰি দিম অফ কৰি পেলাই কিছু সময় ৰাখি থ'ম অলপ সময় 2-3 ছেকেণ্ডৰ কাৰণে গেছৰ ওপৰত থ'ব লাগিব এয়া চাওক ভালকৈ উতলি আহিছে আপোনালোকক দেখুৱাবৰ কাৰণে মই জুম কৰি লৈছোঁ কেমেৰাটো এবাৰ দেখুৱাই দিওঁ মাজেৰে ফালি পেলাই এনেকৈ হেতাখনেৰে এয়া দেখিছেনে তলত যিখিনি লাগিছে এয়া যে সেয়া হৈছে ঘিউ মই আকৌ এবাৰ দেখাই দিওঁ বাৰু এয়া হৈছে ঘিউ মই চেকনিৰে চেকি লৈছোঁ আপোনালোকে ষ্টিলৰ বাচন বা চিনামাটিৰ বাচনত চেকি ল'ব তাৰপাছতে আইনাৰ বাচনত থ'ব ঘিউ সম্পূৰ্ণৰূপে ঠাণ্ডা হোৱাৰ পাছতহে আইনাৰ বাচনত থ'ব নহ'লে কিন্তু ফাটি যোৱাৰ ভয় থাকে এয়া মই ভালদৰে চেকি ল'লোঁ তলত ঘিউ আৰু ওপৰত যে দানাখিনি থাকিলে এইখিনিৰ আমি বনাম এটা স্পেচিয়েল ডিছ আৰু এই ডিছটো শিকাইছিল মোৰ পেহীৰ বাল্যকালৰ স্মৃতি লাগি আছে আমাৰ ঘিউ তৈয়াৰ এইখিনি ঠাণ্ডা হ'বলৈ বাৰু থৈ দিওঁ তেতিয়া যাওঁ আমি তৃতীয় ৰেচিপিৰ কাৰণে মই ঘিউখিনি যিখিনি আছিলে ঘিউ বনোৱাৰ পাছত ক'লা ক'লা যিখিনি খৰ মানে ৰৈ গৈছিল খৰ গাখীৰৰ সেইখিনি মই ল' ফ্লেমতে ৰাখিছোঁ গলিব আৰম্ভ কৰিছে ইয়াত দিছোঁ মই সৰু সৰুকৈ আলু কাটি খাবলৈ সাংঘাতিক সোৱাদ লাগে ইয়াত কেৱল নিমখ আৰু অকণমান জালুকৰ গুড়ি দিছোঁ হালধি দিব নালাগে মোৰ পেহীয়ে এইটো মোক শিকাইছিলে আৰু খাই মই ইমান ভাল পাওঁ বিশ্বাস কৰক এইখিনিৰ লগত একাশী ভাত আপুনি একদম আৰামত খাই দিব পাৰে এয়া মই দিলোঁ জালুকৰ গুড়ি আৰু সুন্দৰকৈ আমাৰ আলু ভাজিৰ মলমলীয়া গোন্ধ ওলাইছে ফ্লেম ল'ত অকণ সময় ঢাকোন দি থৈ দিম যাতে ভালকৈ সিজি যায় যিহেতু ল' ফ্লেমতে বনাইছোঁ আৰু 5 মিনিট নালাগিলে আলু পূৰা হৈ গ'ল তৈয়াৰ এয়া মই হেতাখনৰ পৰা আপোনালোকক ফালি পেলাই দেখুৱাই দিওঁ এয়া চাওক সিজি গৈছে আৰু আমাৰ তৃতীয় ৰেচিপি এয়া আলু ভাজি তৈয়াৰ আৰু ধন্যবাদ পেহীৰ কাৰণে মই ৰেচিপিটো শিকিছোঁ সাধাৰণতে মই মিঠাইতে এই বস্তু ব্যৱহাৰ কৰোঁ দেখিছেনে বাৰু 5 দিনৰ গাখীৰৰে 3টা বস্তু বনালোঁ বাটাৰমিল্ক বনালোঁ ঘিউ বনালোঁ আৰু বনালোঁ আলু ভাজি তাৰ ওপৰতো মাখন আছে বাৰু সেইটো মই যোগ দিয়া নাই আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব যদি ভাল পায় লাইক কৰিবলৈ নাপাহৰিব দেই আৰু চাই থাকিব ইয়াকাৰা সিva কুntala কিটচেন নতুন নতুন ৰেচিপিৰ বাবে আৰু আপোনালোকে মোক জনাবচোন আপোনালোকে আৰু কি মোৰ পৰা জানিব বিচাৰে